ওই হিমন্ত মামা, ওই হিমন্ত মামা কি পরীক্ষা পাতিছে? মামা কেনে ঢুকিছ? ওই মামা কি পরীক্ষা পাতিছে? হ্যাঁ, গোটে পেন্টি পর্যন্ত হুমুয়াই মাছ আছে, পেন্টি পর্যন্ত আছে, এনেকে পরীক্ষা নেপাতিলে নেপাতিব দেই। হ্যাঁ, মোক মায়ে কয়ে থাকে মতা মানুহক হাত লগাব নিদিবি, হাত লগাব নিদিবি, গোটেই শেষে কৰিলে, গোটেই কোমল কোমল জেগা আছে যে পেন্টি পর্যন্ত, ব্ৰা পর্যন্ত একেখন হাতে ব্যৱহাৰ কৰিছে। এনেকুৱা কৰিব বুলি মই ভবা নাছিলো, এনেকুৱা কৰিব বুলি মই ভবা হ'লে মই পৰীক্ষা নিদিলোগেহেঁতেন। গোটেই কোমল কোমল জেগা বাচি বাচি ল'লে আৰু, গোটেই কোমল কোমল জেগাবোৰকে বাচি বাচি ল'লে। মই গম পালে এনেকুৱা ভুলতো নেজালোহেঁতেন দে। গমে পা দে, এদি আজি পৰীক্ষা দিবলৈ গৈছিলো মই, একদম মোক কোমল কোমল জেগা বাচি বাচি ল'লে আৰু। ভালছে হেৰি কৰা আনে, মই কি কান্দি আহো নেকি? মা ঘৰ পালো ৰ, মা আহিছে নি? মা আকৌ মোক ক'লে মানে আকৌ বেলেগ দিগদাৰ হ'ব দেই। পৰীক্ষা দিবলৈ গ'লো আৰু, লাইন পাতি আছো, লাইন পাতি আছে, এনে ভয় চয় বিষাই গৈছে, লাইন পাতি আছো। এনেতো একোতো নিব নিদিয়ে, না পানী বটল দা নিব দিয়ে, মোবাইল নিব দিয়ে, বেগ চেগ চব থৈ লৈছো আৰু। তাৰপিছত গৈ পালোগে সন্মুখৰ কথা, মই চাই আছো দেই, বাকীখিনি গ'ল ধুনীয়াকে চাই আছো, চেক কৰিছে, চেক কৰিছ তাৰপিছত মোক এনেকুৱা ধৰণে চেক কৰিলে, নকবি আৰু, বাৰা পেণ্টি পৰ্যন্ত হাত ভৰাই ভৰাই চাইছে অ। গোটেই কোমল কোমল জেগা বাচি বাচি ল'লে আৰু। ঐ হিমন্ত মামা, ঐ হিমন্ত মামা কি পৰীক্ষা পাতিছে? ঐ মামা কি পৰীক্ষা পাতিছে? হ্যাঁ, গোটেই পেণ্টি পৰ্যন্ত হুমুৱাই মাছ আছে, পেণ্টি পৰ্যন্ত আছে, এনেকে পৰীক্ষা নেপাতিলে নেপাতিব দেই। হ্যাঁ, মোক মায়ে কৈ থাকে মতা মানুহক হাত লগাব নিদিবি, হাত লগাব নিদিবি, গোটেই শেষে কৰিলে, গোটেই কোমল কোমল জেগা আছে যে পেণ্টি পৰ্যন্ত, ব্ৰা পৰ্যন্ত একেখন হাতে ব্যৱহাৰ কৰিছে। মোক চোৱা লগালে, মোক চোৱা লগালে মামা, এই মামা আপুনি ৰিক্স ল'ব লাগিব, মই গম নাপাওঁ, আপুনি ৰিক্স ল'ব লাগিব, এই মামা আপুনি ৰিক্স ল'ব লাগিব দেই, মই নেমানো, মই নেমানো, পৰীক্ষাটো এনে বেয়া হ'লে, পৰীক্ষাটো এনে বেয়া হ'লে আপুনি ৰিক্স ল'ব লাগিব, মই এইবোৰ গম নাপাওঁ, গম পাইছো নাই, চেপেটি চেপেটি তহঁতি পৰীক্ষা যেতিয়া নিদিবি দেই, এনেকুৱা পৰীক্ষা তহঁতি নিদিবিগৈ, মই কৈ দিছোঁ, চেপেটি নিদিবিগৈ দেই। এই মামা, মামা কি পৰীক্ষা পাতিছে এইবোৰ? হা কি পৰীক্ষা পাতিছে? পেণ্টি পৰ্যন্ত হাত ভৰাব চাবলৈ শিকাইছে নেকি? পৰীক্ষা পৰীক্ষা পাতিছে, ভালছে পাতক আকৌ, আপুনি চাকৰি দিবৰ কাৰণে পৰীক্ষা পাতিছে, ভালছে পাতক, আপুনি ডানমান কৰিবলৈ মাইকী মানুহৰ কি কোমল কোমল জেগা চোৱাবলৈ পৰীক্ষা পাতিছে নেকি? হে হা লাগিব মামা, হা লাগিব দেই, হা লাগিব, সঁচা কথা কৈছো, হ'ব আৰু মই যাওঁ দেই।